একটা ভিডিও হয়ে আছে যেটা আপনারা রাখিব হই বিষ্ণুরাভা আজি নাই নিজান সেলত তুমি খারে আছে ক্রূর ইটার দেওয়াল বন্দী তোমার কণ্ঠর সুর না শুনোর লয়না তুমি হারে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি আমাৰ দেশ আমাৰ মাটি সন্মুখত সম্ভাৱনাৰ মুক্ত কথা শ্ৰম আৰু সাধনাৰ শক্তি আমাৰ ৰাম গগৈ কথাৰ কবিতাৰ কিছু অংশৰ মাজেৰে সোণগুটি চপোৱাৰ দুৰ্বাৰ বাসনা আমাৰ শাওনৰ মেঘমুক্ত নীলাকা সূৰ্য স্নাত ক্লেদময় সেই বিশাল পথাৰ বিপুল সম্ভৱা নাঙলৰ শিৰলোক সোণ ফল মাটিৰ কামনা ঘৰমাক্ত দেহ আৰু দেহাতীৰ সৃষ্টিৰ চেতনা কপালৰ ঘাম লাগি সেউজীয়া পথাৰ আমাৰ তুমি প্ৰাণময় মোহময় জীৱন মালিকা পথাৰ তোমাৰো স্বীকৃতি আছে তুমি কোনোবা আদিতম মানুহৰ সংগ্ৰামৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ মৃত ম্লান কৃষকৰ সাধনা কঠোৰ নিৰন্তৰ বিমৰ্ষ আৰু ক্লান্ত ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছিল কামৰূপা মোৰ দিবুৰীয়া কামৰূপা মোৰ ভাষা জগত চেঞ্জ কৰি দিওঁ নি চেঞ্জ কৰি মোৰ সুদিহুৰীয়া অসমীয়া ভাষা জগত সভালৈ যাব উজ্জ্বল সুউজ্জ্বল কহিনুৰ বিধি হাঁহি জ্যোতি ৰূপা হ'ব ঠিক আছে এইটো তুমি কোৱা এটাও বেলেগ এটা দিলো আপোনাক মই বেলেগ বেলেগ লৈ হা জ্যোতি ৰূপা হ'ব খুব মানে ভাল লগা এটা কথা এটা বিকিনা আছে নে নহয় কামৰূপা মোৰ এই লোককৈ জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছে ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছিল কামৰূপা মোৰ সুদিহুৰীয়া অসমীয়া ভাষা জগত সভালৈ যাব উজ্জ্বল সুউজ্জ্বল কহিনুৰ পিন্ধি হাঁহি জ্যোতি ৰূপা হ'ব ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছিল জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছিল কামৰূপা মোৰ সুদিহুৰীয়া অসমীয়া ভাষা জগত সভালৈ যাব উজ্জ্বল সুউজ্জ্বল কহিনুৰ পিন্ধি হাঁহি জ্যোতি ৰূপা হ'ব পূৰ্ণতা পাওঁ কবিতাৰ আলোকেৰে অসমীয়া ভাষা উদ্ভাসিত হওঁ ভাষা সাহিত্য সংস্কৃতিৰ অপৰূপ সৌন্দৰ্যত নিমগ্ন হৈ জাতিক আগুৱাই যোৱাৰ বাবে আহ্বান কৰিছিল জ্যোতিপ্ৰসাদে জ্যোতিপ্ৰসাদে অন্তৰাত্মাক শিহৰিত কৰি তোলা শিহৰিত কৰি ডেকা গাভৰুলৈ কবিৰ আহ্বান আছিল আকবৰ নৱনিৰুদ্ধ কৰ আশা শুদ্ধ যিনি আছো যিনি যাবি জীৱন যুদ্ধ অসমীয়া যুঁজাৰু জয় ৰূপা সুন্দৰ সেউৰু তয়ে জ্যোতি ৰূপা উৰা উৰা অসমীয়া ৰমণী তয়ে হবি জগতৰ দেৱী গোহানী বজা বজা কামৰূপী বীণা ভাৰতৰ জগত পুজিনা সংসাৰ পূৰ্ণ ত্ৰিভুৱন মোহিনী জয় প্ৰেৰণা অসমৰ অংগন মুখৰিত কৰিবা যে গোসানীৰ চৰণত উৎসৱ ঘৰখন ছন্দ
গোটেইটো আকৌ হওক দে আপুনি কওক আপোনাৰ এই হেতুতে ঠাঁচা হৈ গ'ল ভাষা সাহিত্যৰ ভাষা সাহিত্য সংস্কৃতিৰ সকলো সৌন্দৰ্য নিমগ্ন হৈ জাতিক আগুৱাই যোৱাৰ বাবে আহ্বান কৰিছিল জ্যোতি প্ৰসাদে অন্তৰাত্মাক শিহৰিত কৰি ডেকা গাভৰুলৈ কবিৰ আহ্বান এই টনটো ক'ব হা আপোনাৰ বস্তুটো এই টনটো ক'ব ইয়াত মানে অগা পিছা কৰি থাকিবলগীয়া হৈছে কাৰণ দিগদাৰ আছে কাগজটো দিগদাৰ একো নহয় ডেকা গাভৰুলৈ কবিৰ আহ্বান আছিল ডেকা গাভৰুলৈ কবিৰ আহ্বান আছিল আগবাৰ নৱনিৰুদ্ধ কৰা শুদ্ধ যিনি আছো যিনি জাতি জীৱন যুদ্ধ অসমীয়া জোতাৰুৰ জয় জাতি ৰূপা সুন্দৰ হেবিৰু তয়ে জ্যোতি ৰূপা উলাওলা অসমীয়া ৰমণী তয়ে হবি জগতৰ দেৱী গোসানী নামিনা দেই এটা হ'ব লাগিব নামিনা ৰমণীৰ ওচৰত দিব লাগিব বিনা ভাৰতকু জগতকু জিনা ভাৰতকু জগতকু জিনা আকৌ আগবাৰ নৱনিৰুদ্ধ কৰা শুদ্ধ যিনি আছো যিনি জাতি জীৱন যুদ্ধ অসমীয়া জোতাৰুৰ জয় জাতি ৰূপা সুন্দৰ দেৱীৰো তয়ে জ্যোতি ৰূপা ওলাওলা অসমীয়া ৰমণী তয়ে হবি জগতৰ দেৱী গোসানী পজা পজা কামৰূপী বিনা ভাৰতকু জগতকু জিনা সংসাৰী সুৰৰাজ ত্ৰিভুৱন মোহিনী জ্বলি উঠ প্ৰেৰণা ৰূপিণী অসমৰ অংগন মুখৰিত কৰি বাজে গোসানীৰ চৰণৰ উৎকট ধৰ্ষণ ছন্দ স্ফুলিংগৰ বিস্ফোৰণ বৰ্ষণ এইটো কাইলৈ হাতটো লাগিব দেই ছন্দ স্ফুলিংগৰ বিস্ফোৰণ বৰ্ষণ খুজে খুজে ৰক্ত কৰবি উঠে ফুৰি আকাশ পৃথিৱী ঢাকি উৰে চান জ্বলন্ত আঙুলিবোৰ কতবোৰ জুই বালি ধূলি জনমৰ মৰণৰ আজি কোলাকুলি নিতম্ব সংগত জগত সসংগ আনি দিয়ে প্ৰাণলৈ মহা আতংক নন্দ নৃত্য নাচে সৃষ্টি গোসানীয়ে প্ৰকট বিকট বিশ্বৰূপ লুইতৰ দুয়োপাৰে সৌন্দৰ্য কৰ্তব্য বঠি জলে নব আলোকৰ বিচিত্ৰ ধূপ গোসানীয়ে দেখুৱাই দিব্য ৰূপ সেই ৰূপ দেখি তই দিব্যাঞ্জন সেই ৰূপে দেখি তই দিব্যাঞ্জন লৈ কৃপতাই থৈ ধৰ ধনুৰ্বাণ আকৌ কৈছো হা পৰাটো থাকি গ'ল আৰু উলিয়াই লওক মই কৈছো হা কল্পে কল্পে তই উত্থান পতন তিনি লুইতৰ মই কৈছো লুইতৰ দুয়োপাৰে সৌন্দৰ্য কৰ্তব্য মঠি জলে নব আলোকৰ বিচিত্ৰ ধূপ গোসানীয়ে দেখুৱাই দিব্য ৰূপ সেই ৰূপ দেখি তই দিব্যাঞ্জন লৈ ক্লিবতাই এৰি থৈ ধৰ ধনুৰ্বাণ হবি তই অৰ্জুন সমান কল্পে কল্পে তই উত্থান পতন যিনি জিতি সনাতন জ্যোতি ৰাখিলি জ্বলাই তাৰেই বাগৰি কৈ বৰ্জনী মুখে গাই জগতক ভাগ শুনাই জগতক ভাগ শুনাই জগতক ভাগ শুনাই পুৱাল পুৱাল তোৰ ঘন ঘূৰ অমানিশা সুধীৰ ঘৰাত্ৰে আগবাৰ আলোক যাত্ৰী সোণৰ কবিতা উজ্জ্বল সমুজ্জ্বল নৱ জীৱনৰ নামে সুবৰ্ণ সুযোগ অগ্নি আৰতি গাওঁ অসমীয়া ঘৰে ঘৰে মছজিদে মন্দিৰে অদ্ভুত কৰিলে জ্যোতি যুগ কবি কৌস্তভমণি শইকীয়াৰ এইটো আপুনি ক'ব এইটো ক'ব কৌস্তভমণি শইকীয়াৰ কবিতাৰে কবি কৌস্তভমণি শইকীয়াৰ কবিতাৰে কবি কৌস্তভমণি শইকীয়াৰ কবিতাৰে মোক মন্দিৰত নিবিচাৰিবা মোক মছজিদত নিবিচাৰিবা মোক গীৰ্জাত নিবিচাৰিবা মোক গুৰুত্বৰত নিবিচাৰিবা মোৰ কোনো ধৰ্ম নাই মোৰ কোনো স্থিতি নাই মই সকলোৰে ওপৰত মই থাকিলেহে মন্দিৰ থাকিব মই থাকিলেহে মছজিদ থাকিব গীৰ্জা থাকিব গুৰুদ্বাৰ থাকিব গীৰ্জা থাকিব গুৰুদ্বাৰ থাকিব গীৰ্জা থাকিব গুৰুদ্বাৰ থাকিব
মই থাকিলেহে পৃথিৱী থাকিব আমাক খালি কথাবিলাক মিলা নাই দেই লিখি মই থাকিলেহে পৃথিৱী থাকিব মোক সকলোৱে জীয়াই ৰাখিবা মই শান্তি